হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল ফ্লগত কহিতো। আজি হৈছে বিহুৰ দ্বিতীয় দিন, আৰু চকু দেখা পাইছে খালি নাচি নাচি অৱস্থা একেবাৰে বেয়া হৈ গ'ল, চকু ফুলি গ'ল। মানে ৰাতি আমি 11 বজাতহে সি ঘৰ সোমাইছোঁ, আৰু মানে চাই থাকক শেষকলৈকে, আৰু অকণমান দেৰিকৈ মই যাইছোঁ কম্পিউটাৰ ক্লাছত। আৰু গাইজ, গম নোপোৱাকৈ মাহঁতে জেতুকা পাত আনিলে, মা ভণ্টি আৰু ববী একো পৰা বা জেতুকা পাত আনিলে, আৰু মই মুখ ধুবলৈ গৈছিলোঁ। মানে এয়া দেখা পাইছে পাত নহয়, মানে একেবাৰে ডালটোৱে ছিঙি লৈ আহিলে। সেয়া জেতুকা পাত দেখা পাইছে এক ডালা গাইজ, চাব দে এতিয়া, মানে এখন ডালাত একদম ভৰ্তিকে একডালা হৈ গ'ল। এয়া দেখা পাইছে, আৰু ভণ্টিহঁতে ইমান মাখান জেতুকা পাত আনিলে, এয়া দেখা পাইছে এক ডালা গাইজ। এইবিলাক ধুলে, ধুই বটিলে, বটি এতিয়া ভণ্টিয়ে লগাই আছে আৰু মায়ে লগাই দিছে এয়া জেতুকা। এতিয়া আমিও লগাওঁ আৰু সন্ধিয়ালৈকে নাচিবলৈ যাওঁ। হাই হাই হাই। আৰু জেতকা বটা মানুহটো মিক্সিত বটছি বাৰু, আৰু এইডালা বটপা আছে, লাইন নাই। লাইন অহাৰ পাছত আৰু বটপ, মানে আজি মানে চব বটে দিব। গাইজ, দেখা পাইছে গোবৰ নহয় জেতুকা লাগি গ'ল মোৰ হাতত, আৰু মানে মায়েও জেতুকা দিলে, ভণ্টিয়েও জেতুকা দিলে। আজি মানে আমি নাচিবলৈ যাম আজি নেক্সট ডে, কিন্তু কালি দিনটো মানে তেনেকৈ পাৰ হৈ গ'ল। আৰু এইয়া ভণ্টিয়েও জেতুকা লগাইছে দেখা পাইছে, আৰু ময়ো লগাইছোঁ। মোৰ মানে ষ্টাইল ভাইল নেহি, এছে লগা দিয়া হাত কৈছে, মানে জেতুকা কি থালি মে আছে ডুবা দিয়া, অৰ জেতুকা লগা দিয়া দেখা পাইছে, কেনেকুৱা লাগিছে জনাব। কেনেকুৱা হাত মে, হে প্ৰভু। আৰু জেতুকা হৈ গ'ল, এয়া দেখা পাইছে। এতিয়া মানে গোটেই হাতখনে উঠি খালা আৰু উঠিব, মাহঁতে বেলেগকৈ দিছে, মাহঁতে অলপ ষ্টাইলত দিছে, আৰু মই কেনেকৈ মাই মানে এখলে নখতে দিছি, আৰু মই ন হাত গোটেই গাটো উঠি দিছোঁ চাওক এনেহেন। আৰু ডাঙৰ বা সুধো, ডাঙৰ বাই জেতকা দিব না নেদে, জেতকা দিয়া দিন নাই আমাৰ, জেতকা দিব নেদো নেদো, কিয় নেদে নেদো, আৰু জেতকা দিয়া দিনে চাইবি এয়া দিয়কচোন গাইজ, নেদে আৰু অলপ হ'লেও জৰ জবৰদস্তি কৰি দি দিব লাগিব। আৰু মায়েও জেতকা বৰ্তমানো দিয়ে আছে, মোৰ দিয়া হ'ল। ইয়াৰে পাছত মানে মই যাব লাগিব কম্পিউটাৰ ক্লাছত, মোৰ ক্লাছ আছে। তাৰপাছত আহি আকৌ ৰানিং হৈছে যাব লাগিব, মানে দৌৰিবলৈ। গাইজ, মই কম্পিউটাৰ ক্লাছত যাবলৈ ৰেডি হৈ ল'লোঁ, কুৰ্তা পিন্ধি ল'লোঁ। তাৰপাছত এতিয়া কম্পিউটাৰ ক্লাছত যাওঁ। মানে এই যে মোবাইলটোৰে ব্লগ বনাই আছোঁ, এই মোবাইলটো মোৰ এণ্ড্ৰইড ফোনটো বেয়া হৈ থাকিল, মানে চাৰ্জ দিয়া পিনটো, তো এইটোও চেঞ্জ কৰিব লাগিব। তো সেইবাবে মই অকণমান জল্দিকৈ যাবলৈ ওলাইছোঁ, তো ব'লক যাওঁ। আৰু গাইজ, কি কৰোঁ ভাবি আছোঁ, মোৰ চাইকেলখনো ফুটিলে দেখা পালোঁ। এতিয়া কিহত যাম ভাবি আছোঁ। কম্পিউটাৰ ক্লাছত যাবলৈ ওলাইছিলোঁ, আৰু এয়া দেখা পাইছে আমাৰ মানে ঘৰতে মানে কণ কণ ল'ৰা ছোৱালীকেইটা বিহু নাচিবলৈ আহিল। তো এইখিনি চাই মানে মই এতিয়া মমীৰ লগত বা সুস্মিতাৰ লগত যাব লাগিব কম্পিউটাৰ ক্লাছত। কম্পিউটাৰ ক্লাছত ভিডিঅ' এলাউ নাই গাইজ, মই ভিডিঅ' কৰিবলৈ নোৱাৰোঁ তাত। তো আপোনালোকে জানি ল'ব নিজে নিজে, মানে কি ছাৰে কয় ইয়াত মানে ভিডিঅ' নকৰিবা সেনেকৈ কয়, সেইবাবে ভিডিঅ' নকৰোঁ। আৰু এয়া দেখা পাইছে ইমান ধুনীয়াকৈ নাচিব জানে, ময়েই ইমান নাজানো গাইজ, ইমান ভাল হৈছে মানে তাহাঁতৰ বিহু নাচতে। এয়া দেখা পাইছে ইমান কণমানি ছোৱালীজনীয়ে অকলশৰীয়াকৈ নাচি আছে আৰু ধুলীয়াকেইটা। এতিয়া আজিও বিহুৰ বাবে ৰেডি হওঁ, আৰু ধুমা ধুমা ডাঙৰ হেলমেট উঠি গ'ল দেখা পাইছে। আজিও মানে চেম ড্ৰেছে হ'ব, কিন্তু গলত লোৱা দুপাত বেলেগ হ'ব চাগে, মানে হ'ব মানে বেলেগে ল'ম আজি। আৰু ববী ওলাবলৈ ধৰিলে, মই এতিয়াহে ওলাম। চুনু আৰু জিনাই দুটাই মাত্ৰ বিহু দিব আহিছে আমাৰ তাতে, তে নাচক। আপোনালোক ক'ৰ পৰা আহিছে? অধন, তোমাৰ নাম কি হে? কি হিয়ান? আৰু দাঁতটো চাং তোমাৰ। আৰু ইফালে গীত ইংকে বাজৈ, তাহাৰ মুখেদি কাইও গাবা নাজনে, মাত্ৰ দুটাই। এইটো কেনেকুৱা বিহুৰ দল! এ পহৰত আহা, এতিয়া আহা, এ পহৰত আহ, পহৰত চাংটো এতিয়া। আজিৰ ফাইনেল লুক চাবলৈ ৰেডি, ওৱান
রাইসকল গহনাখিনিয়ে নহয় অকল চাদরখন একে থাকি গল আর চেঞ্জ হয়ে গল ব্লাউজটো আর চেঞ্জ হয়ে গল মেখেলাখন আর স্টাইলটো বারো একে থাকিল গহনা অল্প বেশিক পিঁধিল পাছত ধুলিয়া ধুলিয়ায় আমাক ধুলিয়া মানে কি তুমি অজা পালি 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 কটা পালি এজনে আমাক মানে নিবলৈ আহিছে আর ববিও ওলাই হয়ে গল আর মোরও ওলাই হয়ে গল দেখা পিছিয়ে ভালো লাগিছে না কব আজি বারো বেশিকে পুকুরি উঠা নাই কমেন্টত নকব ঘোকরা চকরা বলে আর ভন্টি মানে ঘর আছে ওলাই আছে তো ভন্টিক দেখাইছো আর গাইছ ভন্টিও ওলাই হয়ে গল দেখা পিছিয়ে মেখেলা চাদ মায়ে ওলাই দিয়াত ব্যস্ত আর পবিত্র লোকরা চাও গাই যাদু মন্ত্র হওয়া কলা তান্ত্রিক দেখা হয়েছি না আজি মোক খুলিয়ে গেল পেট রবা মারি লম লবা এটো নাচনি ঘর দিছো আহিয়াতে বহি আছো আর এই তুমি আহি আৰু কক দেখা হৈছেনে কলা তান্ত্ৰিক যাদু মন্ত্ৰ কৰা মানুহ এইপিনে হৈছে আমাৰ ল'ৰা পাৰ্টিটো দেখা পাইছে আৰু এইপিনে হৈছে আমাৰ নাচনীৰ দলটো এয়া ববিহঁতে আৰু সৰু সৰু নাচনীকেইটা মানে মেইন আজি মানে আমি নাচনী বেছি নহয় আমি মিনিমাম আমি ছয়জনীমান আমাৰ চোতালত দেখা পাইছে আৰু মানে আমি এই নাচাৰ বাবে পইচা লওঁ দে পইচা আৰু মানে ৰাইজ এয়া নাচনী তেতিয়া মানে সৰু আইতাহঁতৰ চোতালতহে বিহু চলি আছিল এইবাৰহে মানে মেইন আমাৰ চোতালত বিহু আৰু ববিয়ে নাচিছে গাইজ ববিয়ে ইয়াত দেখা পাইছে আৰু মাহঁতে মানে ছাইডত চাইছিলেই আগত চনু আৰু খুৰিমাই ঠিয়া হৈ আছে দেখা পাইছে আৰু মানে দীঘলতি পাত জোনগিৰি জেঠাহঁতৰ ঘৰৰ পৰা আনিছিলোঁ তাহাঁতৰ ঘৰতে ইয়াত বিহু মাৰিবলৈ গৈছে দেখা পাইছে মায়ে আগে আগে ৰাইজ আৰু মানুহ দেখা পাইছে এনেকুৱা মানে আমাৰ মানে পাৰ্টিটোৱে যিঘৰ মানুহৰ তাত যায় মানে তাহাঁতৰ মানুহখিনিকো নচুৱাই থৈ আহে এয়া ল'ৰা পাৰ্টিটো দেখা পাইছে আৰু এইপিনে মৌচুমীহঁতে নাচি আছে আৰু মাক দেখা পাইছে তাহাঁতৰ লগত নাচিবলৈ গৈছে আৰু দাদাই মাতি আছিল কি আ তহঁতেও নাচাহি আমাকো মাতি আছিল গোটেইকেইটাক নাচিবলৈ দিছিল কিন্তু গাইজ গোটেইকেইটাইতো নাচিব নোৱাৰে সেইবাবে নাচিব নোৱাৰোঁ নোৱাৰে নহয় আৰু এয়া জিলাপি জিলাপি কৈ আছিল মই যাবলৈ নাপালোঁ তহঁতৰে দিন দে এয়া মুখখন চাওঁ কেনেকুৱা লাগিছে কিউট আছে আমাৰ জিলাপি তো এইয়া দেখা পাইছে পাগল হৈ গৈছে মানে নাচি নাচি বিহু বুলি ক'লে মানে গাইছ অসমীয়াৰ এটা জোচ অসমীয়া সুধিব তোমালোকৰ জোচ ক'ত আছে তেতিয়া তাহোন ক'ব কি বিহুত বিহু মেইন মানে গাইছ আৰু আপোনালোকৰ জীয়টো চাওক মানে আপোনালোকৰ ইউটিউবাৰজনী নাচিবলৈ গৈছে নাচিব নাজানে কিন্তু বিহু বুলি ক'লে কৈছোঁৱে অসমীয়াৰ বিহু বুলি ক'লে এটা জোচ এটা শক্তি মানে গৈছে দম এটা এয়া দেখা পাইছে কঁকাল ভাঙিব নাজানো একেবাৰে এনে ভঙা কঁকালকৈ ভাঙি আছোঁ আৰু এয়া ল'ৰা পাৰ্টি আৰু অকণমান দেৰিকৈ আমাৰ লগতে এণ্ট্ৰি হ'ব এজন খুৰাৰ মানে আমাৰে কাষৰ খুৰাজনৰ চাব এতিয়া এণ্ট্ৰি কৰিব খুৰাই মানে খুৰাৰ দৰে ডেন্স কায়ো কৰিব নাজানে আৰু মোৰ দৰে দেখা পাইছে হায়েষ্ট বিহু দিবলৈ ময়ে জানো নেকি গাইজ মানে উল্টাটো কৈছোঁ আপোনালোকে বুজি পাব আৰু ভণ্টি আৰু মই এয়া খুৰাক দেখা পাইছে মই এডিট কৰি থাকোঁতে গাইছ মোৰ হাঁহি উঠি গৈছে মানে ক্লিপটো দেখা পাই এনেকৈ চমকা আদৰি যায় যে উৰকে আয়া উৰকে গায়া এচা লগা মতলব এয়া ৰাইজসকল ইয়াত মানে মই বেলেগ চাউণ্ড লগাই দিব পাৰোঁ মানে বা ভইচ দিব পাৰোঁ মই কিন্তু দিয়া নাই আপোনালোকে বিহুটো শুনক ফিল কৰক আৰু নাচিবলৈ মন যায় নে নাযায় ক'ব এয়া হৈছে অসমীয়া বিহু অসমীয়া গীত গোৱা মানুহজন কোন চিনি পাইছেনে চিডি চিডি মানে হৈছে আমাৰ কিশোৰ দাদা বৰদেউতাহঁতৰ ডাঙৰ দাদাজন তাৰ লগত বাৰু বেলেগসকলেও গাইছে কিন্তু তাৰ মাত ফাটি গৈছে মানে নেক্সট দিনাখন
আৰু গাইছ এইটো আছিল আমাৰ অন্তিম বিহু। ভণ্টি আৰু ভণ্টিৰ লগত এজনী সৰু ছোৱালী দিছোঁ। এইয়া কৃষক দাদাহঁতে ইয়াতে নাচি আছে, দেখা পাইছে। আৰু আমাৰ এয়া ভণ্টি আৰু সৰু ছোৱালীজনী, আৰু এইপিনে আছে আমাৰ নাচনীসকল, মানে এইয়া ববি দেখা পাইছে পাছৰ পৰা। বিহু মাৰি আহিলোঁ, খামে জুমে অৱস্থা একদমেই বেয়া হৈ গ'ল, পাছত কণ্ডিশ্যন বহুত বেয়া লাগি গুচি গ'ল, মানে কি তাত কাজিয়া হ'ল, মানে এনেকুৱা আহিছে নাচনীকেইজনী, কিছুমানে কৈছে মানে আমাৰ দাদাহঁতে বাৰু আমাক ক'বলৈ আহিছে, কিন্তু কিছুমান নাচনীৰ লগত এনেকুৱা হৈছে কি মই থ'বলৈ যাম ল'ৰাকেইটা, মানে এনেকুৱা হৈছে আৰু, মানে মই থ'বলৈ যাম এনেকুৱা হৈছে। গাইছ ভাগৰে যোগৰে আহি পেলোঁ, এতিয়া আমি অকণমান ভাত খাওঁ, ভাত খাই কিনে শুই যাওঁ, আৰু মায়ে ভাত খুৱাই দিব গাইছে, এইটো মই ক্লিপটো লগাই লাগিব। তো ভাত পানী খাই লওঁ, ভাত পানী খাই লৈ শুওঁ আমি। গৈছে মা ভাত খুৱাই দিছে, কাল কাল মায়ে এনেকৈ ভাত খুৱাই দিয়ে, কমেণ্টত ক'ব, কমেণ্ট মেইন মানে, আৰু বাকী দুটাক মানে খুৱাই নিদিয়ে। দুশাক মৰম কম কৰে। তো গাইছ জেতুকাল লগোৱা ভিডিঅ'টো পালে আজি মানে এইটো ভিডিঅ' মানে যোৱাকালি দিব লাগিছিল, কিন্তু আজিহে দিম, মানে নেক্সট ভিডিঅ'টো আগতে গ'ল। তো আজিৰ ভিডিঅ'টো গাইছ ইমানখিনি আছিল, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটো প্ৰেছ কৰিব। আৰু লগ পাইছোঁ অন্য এটা ভিডিঅ'ত, ধামাকা এটাৰ ভিডিঅ'ৰ সৈতে। চাই থাকক মোৰ চেনেলটো আৰু গাইছ ছাবস্ক্ৰাইব কৰিব, নহ'লে মই চাই আছোঁ কিন্তু আপোনালোকক।